Hello friends, welcome back to my channel Biswa. Ajir moi topic loi aisu persons. Tomalor kane grammar aru eta part jetur naam hoise persons. Jeneka moi kotha pati asu tomar logot. Karo kotha pati asu tomar logor kotha pati asu. To ji jone kotha pate teo koi first person. Je jone kotha koi thake. Je moi koi asu moi holu first person. Je example di bujai asu tomaleke ইজিলি বুজি পাবা সো ইয়াত মোৰ কথাবিলাক ভালকে শুনা মই কৈছো যি জনে কথা পাতে তেওঁ হল ফাৰ্স্ট পারসন মই কথা পাতি আছো কাৰ লগত তোমাৰ লগত ইউ তোমাৰ লগত তো তুমি হলা তুমি বা তোমালোক হলা সেকেন্ড পারসন তোমালোক শুনি আছা যিহতে শুনে সিহতে হৈছে সেকেন্ড পারসন যি জনে কথা পাতে স্পিকাৰ মই কথা পাতি আছো মই হল ফার্স্ট পারসন তুমি বা তোমালোকে তুমি এজন হ'ব পাৰা বহুত কেইজন চাই আছে সিহতে শুনি আছে সবে ইউ এজন হ'ব পাৰে কেবাজন হ'ব পাৰে ইউ ইংৰাজীত ইউ বুলি ক'লে এজন হ'ব পাৰে বহুত কেইজন হ'ব পাৰে সেই কাৰণে ইউ তুমি তোমালোকে হৈছে সেকেন্ড পারসন আৰু যাৰ বিষয়ে কথা পাতি আছো হেটো হ'ব পাৰে কোনোবা মানুহ বা কোনোবা বস্তু যাৰ বিষয়ে কথাটো পাতি আছো তেওঁ হৈছে থাৰ্ড পারসন ওকে হেটো আজি মোৰ টপিক তাৰমানে এতিয়া কোনে কথা পাতি আছে মই কথা পাতিছো So first person কোন হব first person হব মই মানে I মই বা we এটা হল সিঙ্গুলার এটা হল প্লুরাল ওকে আচ্ছা এটা চল সেকেন্ড পারসন কোন এটা তোমালোকে যেনেকা কইছো সেকেন্ড পারসন কোন হব ইউ তো সিঙ্গুলার ইউ হয় আর প্লুরাল তো ইউ হয় তোমালোকে যদি সিঙ্গুলার আর প্লুরাল কি হয় বুঝি নপোৱা তো হেডৰ ওপৰত এটা ভিডিও বনাম বাট এটো একেবাৰে ইজি বস্তু হয় সিঙ্গুলার মানে হৈছে এজনতকৈ বেছি হয় এটো হল প্লুরাল মানে একবচন আৰু বহুবচন যেটো আমি অসমীয়াত নরমালি পঢ়ো কিন্তু ইংৰাজীত এটো কয় সিঙ্গুলার আৰু প্লুরাল তো সিঙ্গুলার মানে সেকেন্ড পারসন কোন হয় তুমি বা তোমালোকে ওকে এটো এজন হ'ব পাৰে বেছি হ'ব পাৰে তো হেটো ইউ বুলি ক'লে তোমালোকে বেছিও বুজি পাবা ওকে বহুবচন বুজি পাবা বা প্লুরাল বুলি ক'লে হ'ব থার্ড পারসন কোন হয় এটা থার্ড পারসন হল এইকেটা ধৰি বাকি যিমান আছে ওকে সব হল তোমাৰ থার্ড পারসন যেনেকা হি শি কোনো নাম ওকে যিকোনো নাম পৃথিবীত যিকোনো বস্তু তুমি যিকোনো বস্তু দেখা তার নাম থাকিব যিকোনো বস্তু আকাশ এটো এটা নাম বহি এটো এটা নাম পেন এটো এটা নাম কলম এটো এটা নাম পাহাড় এটো এটা নাম যিকোনো বস্তু যি চাই আছে আমি চকুত যি দেখা পাইছো সবৰ এটা নাম আছে তো হেটো হৈছে নেম তো হেটো গুটিকেটা হৈছে থার্ড পারসন আৰু এটা আছে ইট ওকে ইট বুলি ক'লে কিবা বস্তু মানে ইট ইজ মাই পেন ইয়াক এটা ইট ইজ মাই বলি ইট হৈছে থার্ড পারসন ইট ইয়াৰ নাম যদি নাই যদি আমি ইট বুলি মাতিছো ইট ইজ অলসো এ থার্ড পারসন আচ্ছা এইকেটা তো ঠিকই আছে ইয়াৰ লগত যদি আমাৰ দুজন বা তিনজন আহি গৈছে তেতিয়া আমি হি সি বুলি নকও বা এজন বুলি নকও তেতিয়া আমি ইউজ কৰো দে তো দেটো হৈছে থার্ড পারসন খালিটো প্লুরাল নাম্বার এই গুটেকেটা এইটো এইকেটা হৈছে সিঙ্গুলার এটা সিঙ্গুলার মানে এজনে বুজাব কাৰণে ইউজ কৰো কিন্তু যদি বেছি হৈ যায় তেতিয়া আমি দে ইউজ কৰো তো দেটো হৈছে থার্ড পারসন তো মনত থবা যিজনে কথা পাতিছে যিজনে কথাটো কৈ আছে বা আমাৰ গুটেই টিমটো কথা পাতি আছে সব এজনে কৈ আছো তো উই মই নিজে বা আমি গুটেই আমি হল ফার্স্ট পারসন আমি সবে কৈ আছো কোনে শুনি আছে তোমালোকে শুনি আছা লিসেনার ইউ দা গাইস তোমালোকে যিকেটা শুনি আছা তোমালোকে হলা লিসেনার তোমালোকে হলা সেকেন্ড পারসন কোন ইউ ওকে ইউ এজন হ'ব পাৰে বেছি হ'ব পাৰে আৰু থার্ড পারসন কোন হয় হি সি ওকে হি মানে তাই বা হি তাৰ কথা কৈছে বা যিকোনো নাম তো যিকোনো হ'ব পাৰে তো এই গুটেকেটা হৈছে তোমালোকৰ থার্ড পারসন ওকে বুজি পাইছা ফার্স্ট পারসন সেকেন্ড পারসন আৰু থার্ড পারসন কি কামত আহে ফার্স্ট পারসন সেকেন্ড পারসন আৰু থার্ড পারসন সাবজেক্টত কামত আহে সাবজেক্ট মানে যাৰ আমি যেনেকৈ পঢ়িছিলো এটা সেন্টেন্সত কি লাগে এটা সেন্টেন্সত লাগে সাবজেক্ট আৰু ভার্ব আৰু অবজেক্ট সাবজেক্ট আৰু ভার্ব থাকিব লাগিব সেন্টেন্স যদি সাবজেক্ট আৰু ভার্ব নাথাকে সেন্টেন্স কেতিয়াও নহয় তো হেতু কাৰণে সাবজেক্ট আৰু ভার্ব তো সেই সাবজেক্টটো কোন হয় ফার্স্ট পারসন হয় সেকেন্ড পারসন হয় থার্ড পারসন হয় হেতু আমরা আইডেন্টিফাই কৰিব লাগিব কেলে
সেইটো আমি জানিলেহে আমি গোটেই টেন্সটো আমি পঢ়িব পাৰিম বা জানিব পাৰিম কোনটো ভাৰ্ব হয় কোনটো ভাৰ্বৰ লগত কি বহিব কেনেকা ট্ৰিট হ'ব সেন্টেন্স কেইটা কেনেকা আমি বনাম তো সেইটোৱে তোমালোকে ইয়াত জানিব চেষ্টা কৰা যে ফাৰ্ষ্ট পাৰ্সন সেকেন্ড পাৰ্সন আৰু থাৰ্ড পাৰ্সন মই আকৌ কৈ দিছো যি মানুহে কথা পাতি আছে যিজনে কথা পাতি আছে মই কথা পাতি আছো তো মই ফাৰ্ষ্ট পাৰ্সন আৰু তোমালোকে যিজনে শুনি আছে তুমি বা তোমালোকে হলা সেকেন্ড পাৰ্সন ওকে তুমি বা তোমালোকে ইউ বুলি ক'লে সবকে বুজি পাব থাৰ্ড পাৰ্সন হ'ল যাৰ বিষয়ে আমি কথাটো পাতি আছো হি বা কোনোবা এজন মানুহ হয় ধৰ ৰাম শ্যাম যদু মধু হৰি কাৰোবাৰ কথা পাতি আছো তেওঁ হ'ল থাৰ্ড পাৰ্সন তেওঁ ইয়াত নাই তেওঁ কথা পাতি আছো আমি ডিসকাস কৰি আছো বা টেন্সৰ বিষয়ে পঢ়ি আছো পাৰ্সনৰ বিষয়ে পঢ়ি আছো এইটো হ'ল থাৰ্ড পাৰ্সন ওকে এই সাবজেক্টৰ বিষয়ে পঢ়ি আছো ওকে তেওঁৰ বিষয়ে কথাটো পঢ়ি আছো তেওঁ হ'ল থাৰ্ড পাৰ্সন ওকে মই কাক পঢ়াই আছো তোমালোকক পঢ়াই আছো তুমি হলা সেকেন্ড পাৰ্সন আৰু মই হলো ফাৰ্ষ্ট পাৰ্সন ওকে ইমানটো বুজি পালা এটা সেন্টেন্স কেইটা আমি যেতিয়া কৰিম তোমালোকে ধুনীয়াকৈ বুজি পাবা সো স্টুডেন্টস তোমালোকে এতিয়া ইয়াত চোৱা মই কেইটামান সেন্টেন্স লিখিছো আৰু ইয়াৰ পৰা তোমালোকে পাৰ্সনস সিলেক্ট কৰিব লাগিব আইডেন্টিফাই কৰিব লাগিব প্ৰথম সেন্টেন্সটো আছে আই এম স্টুডেন্টস ইয়াত লিখা আছে আই হল ফাৰ্ষ্ট পাৰ্সন সেকেন্ড পাৰ্সন আৰু থাৰ্ড পাৰ্সন তোমালোকে ডিসাইড কৰা তো মই কৈছিলো যিজনে কথা কৈ আছে তেওঁ হল ফাৰ্ষ্ট পাৰ্সন এইটো কোনে কথা কৈ আছে আই মানে তেওঁ নিজৰ কথা কৈ আছে আই তো স্পিকাৰ আছে আই তো এইটো হল ফাৰ্ষ্ট পাৰ্সন ওকে এইটো হল ফাৰ্ষ্ট পাৰ্সন দে ওয়েন্ট টু আমেৰিকা দে মানে তাহাতে ওকে হি হল থাৰ্ড পাৰ্সন আৰু সিহঁতৰ প্লুৰেল নাম্বাৰ মানে বহুবচন হৈছে তাতে কেইবাজনো আছে সিহঁতে আমেৰিকা গৈছে মই কৈছিলো হি আৰু শি হল থাৰ্ড পাৰ্সন মানে তাহাতৰ কথা কৈছো অকলে থাকিলে হি শি লেখে আৰু কেইবাজন থাকিলে তাতে দে থাকে তো দে হলে তাহাতৰ কথা কৈছো তোমাৰ কথা কোৱা নাই মোৰ নিজৰ কথা কোৱা নাই তাহাতৰ কথা কৈছো দে ওয়েন্ট টু আমেৰিকা তো দে টো হৈছে থাৰ্ড পাৰ্সন ওকে এতিয়া পৰা তোমালোকে এটা বস্তু মন কৰি যেতিয়া মই টেন্স পঢ়াম তেতিয়া এই বস্তুবিলাক বহুত ইম্পৰ্টেন্ট দৰকাৰ হ'ব প্ৰেজেন্ট ইনডিফিনিট টেন্সত কোনটো টেন্সত প্ৰেজেন্ট ইনডেফিনিট ইফ এই টেন্সটো পাৰ্টিকুলাৰ এই টেন্সটো পাৰ্সনস বহুত মেটাৰ কৰিব তেতিয়া জানিব লাগিব যে কোনটো টেন্স কেনেকা পাৰ্সন সিলেক্ট কৰিব লাগিব তেতিয়া দৰকাৰ হ'ব হেতু কাৰণে এই সেন্টেন্স বিলাক ভালকৈ চোৱা আৰু পাৰ্সনস ক্লাছটো অকমান মন দি মানে বুজিব চেষ্টা কৰা এতিয়া চোৱা দে ওয়েন্ট টু আমেৰিকা দে টো হৈছে থাৰ্ড পাৰ্সন হ'ল কিন্তু সিঙ্গুলাৰ হ'ল নে প্লুৰেল হ'ল ইয়াতে লিখা আছিল আই এম এ ষ্টুডেন্ট আই মানে মই নিজৰ কথা কৈছিলো তো এটা আই টো হৈছে মই সিঙ্গুলাৰ আৰু ফাৰ্ষ্ট পাৰ্সন ওকে এই ফাৰ্ষ্ট পাৰ্সন সিঙ্গুলাৰ ইয়াত চোৱা দে ওয়েন্ট টু আমেৰিকা দে মানে কেইবাজনো আছে ধৰ সিঙ্গুলাৰটো নহয় থাৰ্ড পাৰ্সন এইটো হ'ল প্লুৰেল মানে বহুবচন আচ্ছা নেক্সট আছে মাই ফ্ৰেন্ড লাভস হিজ গিটাৰ মাই ফ্ৰেন্ড মই ইয়াতে ফ্ৰেন্ডস নাই বহুবচন নাই এজনৰ কথা আছে তো এইটো হ'ল থাৰ্ড পাৰ্সন মানে কাৰ কথা কৈছো তোমাৰ কথা কোৱা নাই মোৰ কথা কোৱা নাই বাকি কোন আছে মাই ফ্ৰেন্ড মানে মোৰ বন্ধুৰ কথা কৈছো আৰু এজনৰ কথা কৈছো সেইটো হ'ল থাৰ্ড পাৰ্সন মই আগতে কৈছিলো মই আৰু আমি এইটো ফাৰ্ষ্ট পাৰ্সন তুমি তোমালোকে সেকেন্ড পাৰ্সন বাকি যিমান আছে সব থাৰ্ড পাৰ্সন তো মাই ফ্ৰেন্ড হল থাৰ্ড পাৰ্সন হ'ব থাৰ্ড পাৰ্সন হলে এটা সিঙ্গুলাৰ হ'বলে প্লুৰেল হ'ব এটা সিঙ্গুলাৰ কেনে ক'লো মই ইয়াত ফ্ৰেন্ডস নাই ফ্ৰেন্ড আছে বহুবচন ফ্ৰেন্ডস বুলি লিখা থাকিলেহেঁতেন হয় আচ্ছা তো এটা থাৰ্ড পাৰ্সন সিঙ্গুলাৰ আচ্ছা সচিন মেড 100 সেঞ্চুৰী সচিন কোন হয় দ্য গ্ৰেট সচিন তেণ্ডুলকাৰ কথা কৈছে ইয়াতে তেওঁ 100 সেঞ্চুৰী কৰিছিলে ওকে তো সচিন ইয়াত আছে এজন তো এইটো হ'ল এজন নাম হয় এটা এইটো হ'ল থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নে প্লুৰেল এটা হ'ল সিঙ্গুলাৰ ওকে নেক্সট আছে নাম্বাৰ 5 she reads in class 8 তো ক্লাস 8 ত যদি পঢ়িছে কাৰ কথা কৈছে তাৰ কথা কৈছে তো ইয়াতে বুজি পাইছে তোমালোকে হি শি ৰাম কোনোবা ইট থাকিলে কোনো নেম থাকিলে এইটো হ'ল তোমালোকৰ থাৰ্ড পাৰ্সন তো এইটো হ'ল থাৰ্ড পাৰ্সন প্লুৰেল সিঙ্গুলাৰ ইয়াতে সিঙ্গুলাৰ কেনে গম পালা হি এজনৰ কথা কৈছে হি শি থাকিলে মানে এজন নেক্সট লিখা আছে ইট ইজ মাই বুক এইটো হ'ল এটা বুকৰ কথা কৈছে ইট ইজ মানে এইটো মোৰ বুক হয় এইটো হ'ল থাৰ্ড পাৰ্সন ওকে সিঙ্গুলাৰ হ'ব এটা আছে ওকে বিনা এন্ড ৰীনা আৰ সিস্টাৰ্স এইটো চোৱা তোমালোকে বিনা এন্ড ৰীনা আৰ সিস্টাৰ্স এইটো কি হয় দুজনৰ কথা কৈছে বিনা এন্ড ৰীনা হ'ল থাৰ্ড পাৰ্সন বাট ইয়াতে দুজন আছে দুজনী ছোৱালীৰ কথা কৈছে বিনা আৰু ৰীনা তো এইটো হ'ল থাৰ্ড পাৰ্সন নহয় এইটো হ'ল এই থাৰ্ড পাৰ্সন হয় কিন্তু এইটো প্লুৰেল হয় ওকে আৰু পাৰ্সনস কৰাৰ পিছত এতিয়া আমি ইয়াৰ আগৰ ক্লাছৰ নেগেটিভ ইন্টাৰগেটিভ কৰিছো তোমালোকে লিংকত চাই ল'বা কিবা যদি কোৱেশ্চনছ থাকে মোক সুধি ল'বা
হোৱাটছআপ নাম্বাৰ দি দিম, হোৱাটছআপত তোমালোকে সুধিব পাৰিবা, কমেণ্টছত দিব পাৰিবা। আৰু পাৰ্চনছ ক্লাছটো কৰাৰ পিছত হ'ব আমাৰ টেন্সটো যেতিয়া আমি ষ্টাৰ্ট কৰিম তেতিয়া এই গোটেইকেইটা বস্তু আমাৰ লাগিব। চ' তোমালোকে এই ভিডিঅ'কেইটা ভালকৈ চাবা। লাহে লাহে আগবাঢ়ি আহিছোঁ, কিন্তু ফ্লুৱেণ্টলি আমি বস্তুকেইটা শিকি গৈ আছোঁ। তোমাৰ পাৰ্চনছ ক্লাছটো ইমান ডাঙৰ নহয়, অকণমান সৰু এটা হেৰি হয়, টপিক হয়, কিন্তু ভেৰি ইম্পৰ্টেণ্ট। মই কৈছোঁ ভেৰি ইম্পৰ্টেণ্ট। কোনটো টেন্সত ডিছকাছ কৰা হ'ব? প্ৰেজেণ্ট ইনডিফিনিট টেন্সত। অ'কে, প্ৰেজেণ্ট টেন্স ষ্টাৰ্ট কৰিম, যেতিয়া কি পাৰ্টছ আছে মই যেতিয়া পঢ়াম তোমালোকৰ দুটা টাস্ককেইটা ক্লিয়াৰ হ'ব। লাহে লাহে আগবাঢ়িছোঁ। যদি ভিডিঅ'টো তোমালোকৰ ভাল লাগে, ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা। আজিৰ কাৰণে ইমানেই। টিল দেন ওৱান্স মোৰ আকৌ লগ পাম। তেতিয়ালৈকে হেভ এ গ্ৰেট ডে, টেক কেয়াৰ।